কবিতার সুবাস মই রদিকে আজি কবিতা লৈছো দেবী দেবী বৰবৰুৱাৰ বৈভৱী বসুন্ধৰা। আহা আকৌ এবাৰ বিচাৰো জুইৰ মাজৰ পৰা জুয়ে পোৰা খন হৃদয়বোৰ চলাঠ কৰিব বিচাৰো এটি শব্দ যাৰ নাম প্ৰেম। আকৌ এবাৰ বিবেকক শুনো সমতাৰ কো লাল কাল দি শুই থকা সন্ন্যাসী নিশাক জগাব পাৰো। যদি নাপাহৰো আমি জয়মতী যোগে যোগে নিপীড়িতা সতীত্বৰ বাবে মাতৃত্বৰ বাবে কিমান থাকিবা বন্ধ কোঠাত হাতত দগ্ধ হৃদয় লৈ আহা আত্ম উপলব্ধিৰে আলোকিত কৰো কোঠাৰ বতাহ খুলি দিওঁ পিহিৰা সৌদিশৰ অন্যায় হাহাকাৰৰ বিৰুদ্ধে বাক জৰি আমি ল'বই লাগিব মমতাৰ আচলৰে নুমাব লাগিব জুইৰ শিখা অন্যায় কংখৰ বিৰুদ্ধে আমি যুগমায়া সেউজী সুবাসে সুগন্ধিৰ সুশীতল মলয়া সময়ৰ বীজ বহন কৰা বৈভৱী বসুন্ধৰা। কবিতাৰ সুবাস শুনিবলৈ পি আই নিউজ চাই থাকিব।